নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকলৈ আপোনাৰ দুটা DishTV আৰু D2H দুটা বক্স লৈ আহিছোঁ। এই বক্সকেইটা মই আনবক্সিং কৰিম, আপোনালোকে ভালকৈ চাব। আৰু ইয়াত মই দেখাইছোঁ আপোনাৰ আগৰ বক্সৰ এটা ফটো দেখাইছোঁ, তাতে আপোনাৰ STV ইনফ'চিটৰ লিষ্টখন দেখাইছোঁ আৰু ট্ৰেন্সপেণ্ডাৰ লিষ্টখন দেখাইছোঁ, ছিগনেল কোৱালিটি আৰু ছিগনেল লেভেল। ছিগনেল কোৱালিটি আৰু ছিগনেল লেভেলটো ভালকৈ থাকিব লাগিব, ছিগনেল লেভেলটো চাব। ছিগনেল বন্ধু বান্ধৱীসকল, মই আপোনালোকলৈ নতুন এটা ভিডিঅ' লৈ আহিছোঁ। এই নতুন ভিডিঅ'টোত আপোনাৰ D2H আৰু DishTV দুটা বক্স Mpeg4 HD বক্স, এই দুটা বক্সত মই আনবক্সিং কৰিম। মানে দুইটা একে ধৰণৰ বক্সে, অলপ বেলেগ বেলেগ। এটা বেলেগ নামৰ মানে D2H, যিটো আগতে ভিডিঅ'কন D2H আছিলে, আৰু এটা DishTV। দুইটা বক্সৰ মানে বস্তুবোৰ একেই, ছফ্টৱেৰো আজিকালি একেই হৈছে। আগৰ ভিডিঅ'কন D2H আপোনাৰ ছিগনেলটো কম আছিলে, আজিকালি ভিডিঅ'কন D2H মানে D2H অকল D2H হ'ল, তাত বহুত ভাল ছিগনেল আহি গ'ল আৰু পিকচাৰ কোৱালিটি ভাল। Mpeg4 দুটা HD ডিজিটেল বক্স, দুইটা বক্সে মই আনবক্সিং কৰিম, আপোনালোকে চাই থাকক। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, বেয়া পালেও কমেণ্ট কৰিব, ভাল পালে কমেণ্ট কৰিব, কেনেকুৱা পাইছে। আৰু মোৰ মোবাইল নম্বৰটো ইয়াত দিয়া আছে 9957240611। এইটো মোৰ আপোনাৰ এইটো ছাৰ্ভিচ চেণ্টাৰ নম্বৰ, আপোনাৰ যোৰহাটৰ। আপুনি কিবা কমপ্লেইন থাকিলে সেই নম্বৰটোত কমপ্লেইন কৰিব পাৰে। আৰু যদি আপোনাক দৰকাৰ হৈছে বক্স, আকৌ পুৰণা মডেলৰ বক্সটো সলাব বিচাৰিছে, তেতিয়া আপুনি তাত ফোন কৰিলে আপোনাক সোনকালে কৰি দিয়া হ'ব। আৰু যদি কিবা প্ৰব্লেম থাকে আপুনি ক'ব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, গুগলত আপোনাৰ ইউটিউবত চাৰ্চ কৰিব CT স্পেচ DISH D সংখ্যাৰে 2 আকৌ H, মানে CD D2H চেনেলটোৰ নাম। ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব, তেতিয়া শেষলৈকে চালে আপোনালোকে গম পাব। ঠিক আছে, তেনেহ'লে চাই থাকক, মই বক্সকেইটা আনবক্সিং কৰিছোঁ। দেৰি নকৰিব আৰু স্কিপ নকৰিব, শেষলৈকে চাব। কোনটো বক্সত কি আছে তেতিয়াহে গম পাব। মই দেখাইছোঁ, এইটো DishTV বক্স, আৰু আপোনাৰ এইটো D2H বক্স, HD বক্স Mpeg4। ইয়াত পিকচাৰ কোৱালিটি বহুত ভাল দেখা হৈছে। এইটো আপোনাৰ 1080 পিক্সেল কোৱালিটি, ফুল HD দেখাইছে। আপোনাৰ 2 নম্বৰ এইটো HD 5x ডিজিটেল পিক্সাৰ কোৱালিটি দেখাইছে। এইটো আপোনাৰ দেখিছে, আপুনি মই দেখাই গৈছোঁ, আপুনি ভালকৈ মন কৰিব। ইয়াত মন কৰিব, ইয়াত চাওক, বক্সটো লিখিছে 1 নম্বৰত দিছে আপোনাৰ STV, মানে ছেটৰ বক্সৰ মডেলটো দিছে, মানে এইটো মডেলৰ এটা ছেটৰ বক্স পেকেটটোৰ ভিতৰত আছে। 2 নম্বৰত দিছে এডপ্টৰ এডাল পেকেটটোৰ ভিতৰত আছে, মানে এডপ্টৰ পইণ্টটো আছে। 3 নম্বৰত দিছে আপোনাৰ ৰিম'ট কণ্ট্ৰল 1, HDMI কেবল 1, মানে HDMI কেবল 1 আছে বুলি কৈছে। মানে তাত HDMI কেবলৰ পইণ্টটো মানে ছেটৰ বক্সত কি মানে সুবিধা আছে। HDMI যেনেকৈ HDMI কেবলৰ পইণ্ট এটা আছে, AV কেবলৰ পইণ্ট এটা আছে, তেনেকুৱা কথা। তাৰপিছত ইয়াত দিছে AV কেবল 1 দেখাইছে, বেটেৰী চাইজ 2, বেটেৰী দুটা আছে কৈছে। ঠিক আছে, আপুনি শেষলৈকে চাব, মই আনবক্সিং কৰিম। এইটো দেখিলেই বাৰু চাই থাকক, মই বক্সটো আনবক্সিং কৰিছোঁ। আপোনাৰ ইয়াত প্ৰথমতে আমি এখন কাগজ পাইছোঁ, ইউজাৰ মেনুৱেলখন। এইখন আপুনি কেনেকৈ বক্সটো চলাব, কি আছে, ক'ত কি কানেকশ্যন হ'ব, এইখিনি চব ইয়াত দিয়া আছে। বাৰু এইখিনি আমাৰ ইমান হেৰি নাই, আপুনি পিছত চাই ল'ব যেতিয়া ল'ব। আৰু এটা আপোনাৰ টাই ক্লিপৰ পেকেট এটা ওলাইছে, থৈ গৈছোঁ মই ইয়াতে। আপোনাৰ এটা ৰিম'ট ওলাইছে, ভাল ৰিম'ট, ধুনীয়া দিছে। এডাল আপোনাৰ কেবল AV কেবল আছে 3-in-1। এইটো আপোনাৰ HDMI যিটো কাম কৰিব, এই কেবুলাটো একেটা কামেই কৰিব। এতিয়া কিছুমানত 3 দলীয়া যিটো AV পইণ্ট থাকে, AV পইণ্টত আপুনি
সেই কেবুলডাল আৰু এই কেবুলডাল দুটা বেলেগ বেলেগ। এইটো টিভি 3 পইণ্টত সোমাব, এইফালে চিংগুলটো ছেট বক্সত সোমাব এইটো। কিন্তু এইটো ভাল পিকচাৰ আহে আপোনাৰ, যেনেকৈ HDMI যিটো কাম কৰে এইটো একেটা কৰে, খালি আপোনাৰ HD চেনেলত লগালেহে আপুনি কেছটো গম পাব। আপোনাৰ এটা ছেট বক্স ওলাইছে V5005 HD বক্স। ইয়াত আপোনাৰ এইটো পইণ্টটো আপোনাৰ দিছে, মই খুলি দেখা দিছোঁ ৰ'ব। আপোনাৰ এইটো ছুইচ বুটামটো ৰিছেট কৰা, আপোনাৰ হেৰি কৰা আপোনাৰ এইটো হৈছে AV পইণ্টটো। এইটো এটা পইণ্ট দিছে IR, আৰু এইটো আপোনাৰ HDMI যিটো মানে LED TV চাবৰ কাৰণে, আৰু এইটো কেবুলৰ LMB কেবুলৰ এণ্টেনা পইণ্টটো, আৰু এইটো এডপ্টৰ চকেটটো। ঠিক আছে, আপুনি এইটো গম পালে। আৰু শেষত থাকিলে আমাৰ এডপ্টৰটো থাকিলে, এটা এডপ্টৰ দিছে, ভাল এডপ্টৰ দিছে বাৰু। আৰু লগত বেটেৰী আছে এযোৰ, এইটো আপুনি ইয়াত পালে। তাৰপিছত আপোনাৰ মই আমাৰ DishTVটো দেখাম, চাই থাকক। DishTV বক্সটো এইটো, ইয়াতো তেনেকৈ আপোনাৰ পিকচাৰ কোৱালিটিটো দেখাইছে। এইটো HD বক্স, ভালকৈ মন কৰিব ইয়াত কি দেখাইছে। এইটো আপোনাৰ VC নম্বৰটো। ইয়াত চাব আপোনাৰ বক্সটো মই সম্পূৰ্ণ আপোনাক ডিটেইলছটো দি আছোঁ। ইয়াত আপোনাৰ ইয়াতো তেনেকৈ সেই D2H নিচিনাকৈ ইয়াতো দেখাইছে আপোনাৰ এটা ছেটঅপ বক্স, আপোনাৰ এডপ্টৰ, HDMI কেবুল, AV কেবুল, চব 1 দেখাইছে। তাৰপিছত এইফালে আপোনাৰ ৰিম'ট কণ্ট্ৰল 1, বেটেৰী 2। ঠিক আছে, আপোনাক মই কমপ্লিট দেখালোৱে ইয়াৰ ডিটেইলছটো, আৰু এখন আপুনি লিষ্টখন দেখিলে কি কি আছে। কিন্তু ইয়াৰ ভিতৰত বাহিৰত যে ইয়াত কি দিছে, কি কি ওলাইছে এইটো কৈছে, আৰু ভিতৰত কি আছে এইটো চাব। কিন্তু D2H বক্সটোতো আমি সেই তেনেকৈ তাত HDMI লিখা আছে, HDMI কেবুলৰ পইণ্টটোহে আছে ছেট বক্সটোত, আৰু কেবুলডাল অহা নাই। এতিয়া মই DishTV বক্সটো চাইছোঁ, 1 তাৰিখে আহিছে, ছেপ্টেম্বৰ 1 তাৰিখে দুটা বক্স, মানে দুটা ধৰণৰ এই নতুন বক্স আহিছে। চাব, মই বক্সটো ভিতৰৰ ফালে আনবক্সিং কৰিছোঁ এতিয়া। আমি প্ৰথমতে এটা ৰিম'ট পাইছোঁ, DishTV ৰিম'ট। ইয়াত ৰিম'টত আপোনাৰ এইটো অপশ্যনটো অলপ বেলেগ আহিছে, বেলেগ DishTV ৰিম'টতকৈ বেলেগ। এইটো টিভিৰ লগত পেইৰিং কৰিব পাৰি, ইউনিভাৰ্চেল ৰিম'ট। আৰু এইটো আপোনাৰ STV ছেট বক্সৰ কাম কৰিব পাৰিব। এইখিনি চব বেলেগ বেলেগ আহিছে, মানে নতুনকৈ আহিছে, এইটো নতুন ডিজাইনত বনাইছে। এডাল AV কেবুল আহিছে 3-in-1, যিডাল D2H কেবুলৰ সৈতে একেই চব। এডাল D2H কেবুল ইয়াৰ, মই এইটো আনবক্সিং কৰি থৈছিলোঁ, এডাল একে। আৰু এইটো আপোনাৰ DishTVডালো একেই পাইছোঁ ইয়াত। এইটো আপোনাৰ টাই ক্লিপৰ পেকেট এটা পাইছোঁ, আৰু লগত আপোনাৰ দুটা বেটেৰী পাইছোঁ 1.5 ভল্টৰ। আৰু আপোনাৰ ইয়াত পাইছোঁ আপোনাৰ এডপ্টৰ এটা পাইছোঁ। DishTV এডপ্টৰ, এইটো মই খুলি দেখুওৱা নাই, আৰু এডপ্টৰ আপোনালোকে গম পায়েই। এইটো হৈছে মই D2H এডপ্টৰ, আৰু এইটো DishTV এডপ্টৰ। আগৰ বক্সটো মই ভালকৈ দেখাইছোঁ আপোনাক, এইটো মই বক্সটো খুলি দেখাইছোঁ। আগতে এনেকুৱা DishTV বক্স আহিছিলে, এইটো মডেলৰ বক্স, Dish NXT HD বক্স। এইটো আগৰ বক্সৰ কাৰ্টনটো পেকেটটো বেলেগ আছিলে, এতিয়া সলালে পেকেজটো। আৰু আগৰ বক্সটোত যিটো Dish NXT বক্স আছিলে, সেই বক্সটোত এই পইণ্টটো নাছিলে, কিন্তু এতিয়া বক্সত এইটো পইণ্ট দি দিছে আপোনাৰ। আৰু এইখিনি এডপ্টৰ পইণ্ট, HDMI পইণ্ট, LMB পইণ্ট আৰু এডপ্টৰ পইণ্ট এইখিনি আহিছে। আৰু মাজতে এটা আনবক্সিং কৰি দেখাইছিলোঁ মই আন এটা ভিডিঅ'ত, তাত আপোনাৰ ৰেকৰ্ডিং ছিষ্টেম আছিলে, ইয়াত কাৰ্ড ৰিডাৰ আছিলে,
পেন ড্ৰাইভৰ ছিষ্টেম আছিলে, এইটো বক্সত নাইকিয়া। এইটো ভাল বক্সেই দিছে বাৰু। ঠিক আছে, আমি কি পাইছোঁ। আৰু ইয়াত ইউজাৰ মেনুৱেলখন আপোনাৰ তলত দিছে, একেবাৰে তলত। ঠিক আছে, আপুনি ভিডিঅ'টো শেষলৈকে চালে। আপুনি চাই ভাল পালে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। CD_D2H চেনেলটোৰ নাম। আৰু আপোনাৰ লগতে বেল আইকনটো টিপি দিব। লগৰ সকলোলৈকে, আপোনালোকৰ বন্ধু বান্ধৱী সকলোলৈকে আপোনাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ডিছলাইক নকৰিব। আৰু লগতে মোৰ মোবাইল নম্বৰটো ইয়াত দিয়া আছে, আপোনাৰ 9957240611। এইটো নম্বৰত আপুনি ফোন কৰিব, আপুনি পাই যাব ইয়াত। যদি আপোনাৰ বক্স নতুন এইটো মডেলৰ বক্স দৰকাৰ হৈছে বা বেলেগ মডেলৰ বক্স দৰকাৰ হৈছে, আপুনি পাব। দামটো কিমান হয় কি কথা মই এতিয়া ক'ব নোৱাৰোঁ। মই এইটো বক্স নতুনকৈ আহিছে, ইয়াত এইটো প্ৰাইচটো কিমান আছে মই সেইটোও নাজানো এতিয়া বৰ্তমান। ডাইৰেক্ট আনবক্সিং কৰি পেলাই আপোনালোকক ভিডিঅ'টো দেখাইছোঁ যে এইটো নতুন আহিছে। আৰু লগতে আপোনাৰ যদি আপোনালোকৰ কিবা বক্সৰ বা DishTV বা D2H হওক, DishTV হওক, আপোনাৰ কিবা প্ৰব্লেম হৈছে, ফোন কৰিব এই নম্বৰটোত। মই ডিছক্ৰিপশ্যনত নম্বৰটো দিছোঁ, আপুনি চাই ল'ব। তাত দুটা বক্স ভাল বক্সেই দিছে। ডিজিটেল Mpeg4 বক্সেই হয়, HD বক্স। এইটো HD বক্স, সেইটো HD বক্স। পিক্সাৰ কোৱালিটি ইয়াত ভালেই দেখাইছে, যিটো দেখাইছে। ইয়াৰ চিষ্টেমবোৰ অলপ একে আছে DishTVৰ লগত। ইটো বক্স আৰু সিটো বক্স, খালি ইয়াৰ এইটো ছুইচ বুটামটো বেকফালে আছে D2Hৰ, আৰু DishTVৰ ছুইচ বুটামটো আপোনাৰ আগফালে আছে। ইয়াৰ এইটো ওপৰফালে আছে, এইটো ইয়াত আছে ছুইচ বুটামটো। এতিয়া আপোনাৰ এইটো গ্ৰীণ লাইট, ৰেড লাইট জ্বলে, এইটো আপোনাৰ ছুইচ বুটামটো। ঠিক আছে, হ'ব। এয়া কৈ মই সামৰিছোঁ ভিডিঅ'টো। দুটা বক্স আনবক্সিং কৰি দেখালোঁ। Mpeg4 DishTV নতুন বক্স আহিছিলে। আপোনাৰ ভিডিঅ'টো শেষলৈকে চাব আৰু ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব সকলোলৈকে। ধন্যবাদ।